মই তোমাক ভাল পাওঁ জানানে, গান গাব নাজানো তথাপিও গালো, কাৰণ আজি আহিছে পাপন দা সৰ্ববৃহৎ বৃহত্তৰ বৰদংগ ৰঙালী বিহু সন্মিলনে এইবাৰ তেওঁলোকৰ বিশেষ আকৰ্ষণ হিচাপে আমন্ত্ৰণ কৰিছে পাপন দাস, অৰ্থাৎ অংগৰাগ মহন্ত পাপন। যি কি নহওক, পাপন দা আহি আছে। নমস্কাৰ, স্বাগতম জনাইছোঁ নতুন দা ভিডিঅ'লৈ। আৰু এনেকৈ এটা ব্লগ বনাইছে পাপন দাক চাব যাবলৈ। বৰষুণ আহিছে, অলপ বিশ্বাস বৰষুণ এৰিব আৰু পাপন দাক চাম। আৰু লগ পাওঁ নে পোৱা নাজানো, কিন্তু পাপন দাক চাম আৰু চাই থাকিব ভিডিঅ'টো। আৰু ইয়াত পাপন দাই আহিবলৈ পুৰা ৰেডি, মানে উঠিবলৈ এটা মিউজিক ৰেডি পুৰা। পাপন দা আহিবলৈ বেছি সময় নাই আৰু, এইটো মই ৰৈ আছোঁ সেইভাৱে, ত' আপোনালোকে ভিডিঅ'টো চাই থাকক। Come on.
আমাৰ অনুষ্ঠান ভাঙি গৈছে, আমি সকলোৱে আছো, এওঁলোক আছে, সকলোৱে আছে, তো লক্ষীতে আছে, লক্ষীদা লক্ষীদের হাঁহিটো ধুনীয়া, লক্ষীদা ভাঙি আছে আৰু আমি ফালে ক'বলৈ যাম সকলোৱে।